কারণ এই অঞ্চলটো তাৰমানে যদি আৰু অলপ সময় থাকিল হয় আৰু ইয়াতকে তাৰমানে ইয়াত কি হলা হয় গম পালে হয় মানে কেনেকুৱা মানে তাহে হৈছিল হয় মানে এই অঞ্চলটো গোটাই তাৰমানে ডুবি যাব লাগিল হয় আৰু অলপ যদি অলপ সময় থাকিল হয় কিছু কাৰণে তাৰমানে ভগৱানে সহায় কৰিলে এই সহায় বিনিময়ত তাৰমানে আমাৰ এই জাগাখিনি অলপমান তাৰমানে সেই হ'ল আৰু বাচি গ'ল। TV News.